আজি আমি শিকিবলৈ চেষ্টা কৰিম। আমাৰ সন্মুখত আছে আজি এটা মাইক্ৰোফোনৰ ইমেজ পেজ এটা আছে। গতিকে এই পেজটোৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম কেনেধৰণে আমি মাইক্ৰোফোনবিলাক আচলতে হেণ্ডেল কৰিব লাগে বা পিক আপ কৰিব লাগে। আমি সদ্যহতে বহুতেই বহু সময়ত অসুবিধাত পৰিবলগীয়া হয় আৰু বিশেষকৈ আমাৰ চাউণ্ডৰ ফিল্ডখনৰ এটা পাৰ্ট হ'ল মাইক্ৰোফোন। গতিকে মাইক্ৰোফোনৰ অবিহনে আমি কোনো এটা শ্ব' আমি কৰিবলৈ সাহস কৰিব নোৱাৰোঁ। গতিকে এই মাইক্ৰোফোনবিলাক হেণ্ডেল কৰাৰ ক্ষেত্ৰত কেনেধৰণৰ আমি সাৱধানতা অৱলম্বন কৰিব লাগে তাৰ বিষয়ে আজি শিকো আহকচোন। এই ইমেজটোত আমি চাৰিটা মাইক্ৰোফোন হেণ্ডেল কৰি থকাৰ ছবি দেখা পাইছোঁ। গতিকে কোনটো শুদ্ধ কোনটো ভুল তাৰ আমি মাৰ্ক কৰি ৰাখিছোঁ। সেইমতে আমি ছবিকেইখন দেখা পাই পেলাই আমি বুজিব পাৰিছোঁ যে কোনটো ৰাইট এণ্ড আৰু কোনটো ৰং। ৰং আৰু ৰাইট ইয়াৰ যদিনো আমি টিক মাৰ্ক কৰি ৰাখিছোঁ তথাপি আমি জানি লোৱাটো প্ৰয়োজন বোধ কৰিছোঁ যে এক নম্বৰত হেণ্ডেল কৰা মাইক্ৰোফোনটো সঁচাকৈয়ে সি এটা শুদ্ধ হিচাপে তাক পিক আপ কৰা হৈছে। তথাপিও আমি দুই নম্বৰ ইমেজটো যিধৰণে পিক আপ কৰা দেখা পালোঁ সেইটোহে শুদ্ধ যেন বেছি অনুভৱ হৈছে। তাৰ ফলত আমি কোনো ধৰণৰ হুইচেল হামিঙৰ কাৰণে অসুবিধা কৰিবলগীয়া নহয়। কিন্তু আমি তিনি নম্বৰ যিটো ইমেজ দেখা পাই আছোঁ এই ইমেজটোত গিলখন মাইক্ৰোফোনৰ গিলখনৰ ওপৰত হাত দি পেলাই তেখেতে স্পীচ ৰাখিব বিচাৰিছে। তেনেধৰণে যদি স্পীচ ৰাখে কোনো ধৰণৰ শ্ব'ত ভাষণ ৰাখে বা গান গায় তেনে ক্ষেত্ৰত আমি কিছুমান অসুবিধাৰ সন্মুখীন হওঁ। কাৰণ তেওঁ যেনেধৰণে মাইক্ৰোফোনটো পিক আপ কৰিলে তেনেধৰণে পিক আপ কৰাৰ ফলত মাইক্ৰোফোনটো অমনি ডাইৰেকশ্যনেল পজিশ্যনলৈ গুচি যায়। যিহেতু এইটো এটা কাৰ্ডিঅ'ড মাইক্ৰোফোন হয় ই সদ্যহতে সন্মুখ ভাগৰ ফালৰ পৰা পিক আপ কৰে। গতিকে কাৰ্ডিঅ'ড মাইক্ৰোফোনটোক যেতিয়া গিলৰ সৈতে সাৱতি মাইক্ৰোফোনটো ধৰি ৰাখিব কোনোবা এজন আৰ্টিষ্টেই হওক বা যিকোনো মানুহে যেতিয়া ভাষণ ৰাখে বা স্পীচ ৰাখে তেনে ক্ষেত্ৰত গিলৰ সৈতে যদি সাৱতি ধৰি মাইক্ৰোফোনটোত তেখেতে স্পীচ ৰাখিব চেষ্টা কৰে তেনেহ'লে আমি কিছুমান হুইচেলৰ সন্মুখীন হ'বলগীয়া হয় আৰু যিবিলাক সমস্যাৰ সন্মুখীন আমি হওঁ সেই সমস্যাটো কিন্তু আমাৰ ভুলৰ কাৰণে নহয়, সেই সমস্যাটো আচলতে সেই মাইক্ৰোফোন ব্যৱহাৰ কৰি থকা ব্যক্তিজনৰ কাৰণে আমি সেই প্ৰব্লেমটো ফেচ কৰিবলগীয়া হয়। গতিকে এই ক্ষেত্ৰত আমি শিকাই দিয়াটো নিতান্ত প্ৰয়োজন বোধ কৰিছোঁ। ইয়াৰ লগে লগে চাৰি নম্বৰত আমি যিটো ইমেজ দেখা পাইছোঁ এই চাৰি নম্বৰ ইমেজটো ঠিক সেই একেধৰণে তেখেতে গিলত এটা হাত আঙুলি এটা দি পেলাই ধৰি ৰাখিছে। গতিকে এই ধৰণৰ প্ৰচেছটো আমি ভুল প্ৰচেছ বুলিয়ে ক'ব বিচাৰিম। কাৰণ এইধৰণে যদি মাইক্ৰোফোনটো তেখেতে হেণ্ডেল কৰে তেখেতে কিছুমান শব্দ উচ্চাৰণ কৰাৰ ক্ষেত্ৰত মাইক্ৰোফোনটোৱে পিক আপ যদিও কৰিব কিন্তু প্ৰনাউন্সিয়েশ্যনটো কেতিয়াও ক্লিয়াৰ সি পিক আপ কৰিব নোৱাৰিব। কাৰণ তেখেতে গিলখনৰ সন্মুখত তেখেতৰ এটা আঙুলি ৰাখি থৈছে। চ' যিবিলাক আমাৰ প ফ ব এনেধৰণৰ কিছুমান লেটাৰ্ছ শব্দ তেখেতে যেতিয়া স্পীচত ৰাখিব বা গীত গাওঁতে তেখেতে গাব কিন্তু সেই ব ফ ব এই উচ্চাৰণবিলাক ক্লিয়াৰলি তেখেতৰ আউটপুটত পোৱা নাযাব। কাৰণ ইনপুটে যিহেতু নহ'ব ক্লিয়াৰকৈ গতিকে আউটপুটত পোৱাটো অসম্ভৱ। গতিকে এই ধৰণে পিক আপ কৰাটো মই একেবাৰে উচিত নহয় বুলি ক'ম।